অসমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে গুড নিউজ আহি গ'ল। যিসকল কেণ্ডিডেট ANM বা GNM নাৰ্ছিং বা BSc নাৰ্ছিং বা পেৰামেডিকেল কোৰ্চত এডমিশ্যন ল'ব বিচাৰিছে, অৰ্থাৎ পঢ়িব বিচাৰিছে বা যিকোনো মেডিকেল কোৰ্চত পঢ়িব বিচাৰিছে, এইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে গুড নিউজ আহিছে। আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে মেডিকেল কোৰ্চ কৰি নিজৰ কেৰিয়াৰ বনাব খুজিছে, সেইসকল ছাত্ৰ-ছাত্ৰীয়ে কাম কৰিব আসাম জব আপডেটস এই ইউটিউব চ্যানেলটো সাবস্ক্রাইব কৰি ল'ব, লগতে কাষত থকা বেল আইকনটো প্রেস কৰি ল'ব। কাৰণ ইতিমধ্যে এই চ্যানেলৰ ভিডিঅ' চাই বহুতে নিজৰ কেৰিয়াৰ বনাইছে মেডিকেল কোৰ্চ কৰি। কিছুমান কেণ্ডিডেট ANM-ৰ ফৰ্ম ফিল আপ কৰিছিল এই চ্যানেলৰ ভিডিঅ' চাই। বহুতে ANM কোৰ্চ কমপ্লিট কৰিছে আৰু বহুতে এডমিশ্যন পাইছে, বৰ্তমান পঢ়ি আছে আৰু বহুতে পাছ আউট কৰি জব কৰি আছে। আৰু GNM নাৰ্ছিঙৰ বহুতে কোৰ্চত ফৰ্ম ফিল আপ কৰিছিল এই চেনেলৰ ভিডিঅ' চাই, আৰু বহুতে এডমিশ্যন পাইছে, বৰ্তমান পঢ়ি আছে আৰু আগতে যেতিয়া ওলাইছিল বহুতে পাছ আউট হৈছে, বৰ্তমান জব কৰি আছে। এই চেনেলৰ ভিডিঅ' চাই বহুত কেণ্ডিডেট ইতিমধ্যে ছাকচেছ হৈছে, অৰ্থাৎ নিজৰ কেৰিয়াৰ বনাই লৈছে। কাৰণ এই চেনেলত জৰিয়তে কেণ্ডিডেটক জনাই দিয়া হয়, যেতিয়া ফৰ্ম আহে ফৰ্মৰ তথ্যখিনি জনাই দিয়া হয়, ষ্টেপ বাই ষ্টেপ প্ৰচেছ জনাই দিয়া হয়, ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে, তাৰপিছত ছিলেকশ্যন প্ৰচেছ কি, চিলেবাছ কি, এ টু জেড প্ৰথমৰ পৰা লাষ্টলৈকে এ টু জেড প্ৰচেছ জনাই দিয়া হয়। গুড নিউজ জনাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট কথা জানি লওক। বহুতে কমেণ্টছ কৰি সুধি আছে যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ অধীনত যিটো GNM নাৰ্ছিঙৰ ফৰ্ম ফিল আপ হয় কেতিয়াও হ'ব, বহুতেই সুধি আছে। এতিয়ালৈকে ডেট ফিক্স হোৱা নাই, যেতিয়াই ফৰ্ম আহিব জনাই দিয়া হ'ব। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যেতিয়াই ফৰ্ম আহিব তেতিয়াই বহুত কেণ্ডিডেটৰ ফৰ্ম ফিল আপ যেতিয়া কৰিব কৰাৰ পিছত বহুত কেণ্ডিডেট ছিট নাপাব, কাৰণ বহুত কম্পিটিশ্যন হ'ব। তিনি বছৰৰ কেণ্ডিডেট HS পাছ কৰা কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব, ছিট আছে 800+ ছিট আছে, কিন্তু কেণ্ডিডেট 60,000+ কেণ্ডিডেট এপ্লাই কৰিব বা 50,000, বহুত কেণ্ডিডেট এপ্লাই কৰে কিন্তু ছিট পাব 800-900ৰ ভিতৰত কেণ্ডিডেট ছিট পাব। অসমৰ GNM ট্ৰেইনিং 23খন ট্ৰেইনিং চেণ্টাৰ আছে, তাতে এডমিশ্যন পাব। যিসকলে পঢ়িব বিচাৰিছে আগৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকক, যেতিয়াই ফৰ্ম আহিব জনাই দিয়া হ'ব। এতিয়া জানি লওক কি গুড নিউজ আহিছে। ইয়াতে চালক ইতিমধ্যে টুইট কৰি জনাই দিছে যে অসমত মেডিকেল কলেজৰ কাম আৰম্ভ কৰিব ধেমাজি, বঙাইগাঁও, মৰিগাঁও, গোলাঘাট, তামোলপুৰত। এইটো বছৰত ধেমাজি, বঙাইগাঁও, মৰিগাঁও, গোলাঘাট আৰু তামোলপুৰত কাম আৰম্ভ কৰিব। যেতিয়া মেডিকেল কলেজ হ'ব কমপ্লিট হৈ যাব তেতিয়া ভেকেঞ্চি ওলাব আৰু বহুত কেণ্ডিডেট যিসকলে পঢ়ি আছে বা পাছ আউট হৈ আছে, কিছুমানে জব পোৱা নাই, সিহঁতে কিন্তু যেতিয়া ভেকেঞ্চি ওলাব, এইবিলাক মেডিকেল কলেজত যেতিয়া ভেকেঞ্চি ওলাব তেতিয়াই ফৰ্ম ফিল আপ কৰিব পাৰিব কেণ্ডিডেট, কাৰণ অসমতে পাছ আউট কৰি অসমতে জব কৰিব পাৰিব। আৰু এটা গুড নিউজ হ'ল, ইয়াতে চালক প্ৰস্তাৱ দিছে, অৰ্থাৎ প্ৰপ'জেল দিছে আৰু ছেট আপ কৰিব নতুন মেডিকেল কলেজ। ইয়াতে চালক নিউ মেডিকেল কলেজ, 3খন মেডিকেল কলেজ আৰু ইয়াতে প্ৰপ'জেল দিছে, অৰ্থাৎ প্ৰস্তাৱ দিছে, শিৱসাগৰ, কৰিমগঞ্জ আৰু হ'ল গোৱালপাৰা। তো অসমৰ ছাত্ৰ ছাত্ৰীৰ বাবে গুড নিউজ হয়, যিসকলে মেডিকেল লাইনত যাব বিচাৰিছে, অৰ্থাৎ মেডিকেল কোৰ্চ কৰি নিজৰ কেৰিয়াৰ বনাব খুজিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে গুড নিউজ অসম চৰকাৰে দিছে। কাৰণ মেডিকেল কলেজ যেতিয়াই হ'ব তাৰপিছত কেণ্ডিডেট তাতে যদি কোৰ্চ ইনক্লুড কৰে তাতে পঢ়িব পাৰিব, যেনেকুৱা GNC মেডিকেল কলেজ, তাতে কিছুমান কোৰ্চ আছে, যিবিলাক মেডিকেল কোৰ্চ আছে, ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ আছে, তাতেও কিন্তু পেৰামেডিকেল কোৰ্চ আছে আৰু বিভিন্ন ধৰণৰ কোৰ্চ আছে। এইবিলাক মেডিকেল কোৰ্চ যেতিয়া কলেজ যেতিয়া হ'ব, হোৱাৰ পিছত যদি ইয়াত কোৰ্চ ইনক্লুড কৰে তাতেও পঢ়িব পাৰিব, বা এইবিলাক মেডিকেল কলেজত যেতিয়া ভেকেঞ্চি ওলাব তাতেও এপ্লাই কৰিব পাৰিব কেণ্ডিডেট। যেতিয়া আৰু নতুন আপডেট আহি যাব কেণ্ডিডেটক জনাই দিয়া হ'ব। এইখিনি নতুন আপডেট আহিছিল যিসকলে মেডিকেল লাইনত যাব বিচাৰিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।